উদ্যোগিক বটবৃক্ষ স্বৰ্গীয় ৰতন টাটা দেৱলৈ আমাৰ শেষ শ্ৰদ্ধাঞ্জলি। মোৰ কবিতা অনুভৱৰ তুলসীজোপা। মৃত্যু জানো সত্য, জন্মহে সত্য। জৰায়ুত উপস্থাপন হোৱাৰে পৰা বৈজ্ঞানিক যন্ত্ৰ পাতিৰে লক্ষ্য কৰিব পাৰি তেজমঙহৰ পিণ্ডটি। সেইটোৱেই সত্য। কৈশোৰ যৌৱনৰ জীয়া নদীত খলকনি তুলি বছৰ গৰকি বৰ্ষীয়ান হয়। ধুনীয়া পৃথিৱীখন ধুনীয়া কৰাৰ প্ৰয়াস কৰি ফুৰে নিৰিকি বিদাৰী। আজি শূন্যতাই সত্য নেকি? শূন্যতাই মৃত্যু নেকি? যদি সেয়াই মৃত্যু, তেন্তে মৃত্যু সত্য হ'ব নোৱাৰে। তুমি কিয় কৈ নগলা তুমি চহকী বুলি? পিছে তুমি এইটো ৰুই গলা এজোপা গছ, যাৰ ছাদ জিৰাই আছে লক্ষ লক্ষ মাৰাত্মক ৰোগী। নতুবা তুমি কিয় কৈ নগলা দৰিদ্ৰই ভুঙা কৰা সমাজৰ ব্যক্তিজন বুলি? পিছে তুমি এইটো পাতি গলা এটা সোণৰূপৰ খনি লেখীয়া কল কাৰখানা। তোমাৰ চিন্তাধাৰা বহুমূলীয়া, তোমাৰ প্ৰকাশ ভংগীমা অতুলনীয়। তুমি এক ধাৰা য'ত প্ৰেম ভাল পোৱাই পালে নিজস্ব গৰিমা। প্ৰস্তুতিত কৰি ৰাখিব খোজো তোমাৰ প্ৰতিটি অনবদ্য অৱদানৰ ঠিকনা। মৃত্যু সত্য হ'ব নোৱাৰে, মৃত্যুৱেও আনে প্ৰাঞ্জলতা। মৃত্যু অনুভৱৰ তুলসীজোপা। প্ৰতিদিনে সম্বৰ্ধনা অনুষ্ঠান পাতিছো, মোৰ বুকুৰ বাকৰিত তোমাৰ মুখেৰে শুনিছো সৰু বৰ জনা নজনা কথা এটি চমু ভাষণ। শাৰী শাৰী কিতাপবোৰ চুই চাওঁ, তোমাৰ দেহৰ গুণ আৰু তোমাৰ বয়স অনুভৱ কৰোঁ। বাৰাণ্ডাৰ চকীখনত দুলি দুলি মোলৈ তকৈ চাই আছা, পৰিচালনা কৰি আছা। মৃত্যু অনুভৱৰ তুলসীজোপা। ধন্যবাদ।